বন্ধুসকল মই আজি আপোনালোকৰ ওচৰত এটা নতুন আইডিয়া লৈ আহিছোঁ পুৰণা নষ্ট হৈ যোৱা ডকুমেণ্ট কাগজ কেনেকৈ ঠিক কৰিব পৰা যায় ইয়াৰ এটা পদ্ধতি মই আজি আপোনালোকক দেখুৱাম ইয়াৰ দেখিবলৈ পাইছে মোৰ হাতত এটা পুৰণা ডকুমেণ্ট লিখাবিলাক ভালদৰে ধৰিব পৰা নাযায় এইটো কেনেকৈ ঠিক কৰিব পৰা যায় যাতে কাগজটো ভাল হৈ যায় ধুনীয়া হৈ যায় লিখাবিলাক যাতে স্পষ্টকৈ ধৰিব পৰা যায় এইটো কেনেকৈ ঠিক কৰিব পৰা যায় ইয়াৰ এটা পদ্ধতি মই আজি আপোনালোকক দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চালেহে গোটেইখিনি বস্তু বুজিব পাৰিব মোৰ এনেকুৱা আৰু এটা পুৰণা ডকুমেণ্ট আছিল সেইটো মই ঠিক কৰি কামত লগাইছোঁ কেনেকৈ ঠিক কৰিব লাগে এইটো ঠিক কৰি মই আজি আপোনালোকক দেখুৱাম লাইভ দেখুৱাম হাণ্ড্ৰেড পাৰ্চেণ্ট ঠিক হৈ যাব আখৰবিলাক ধৰিব পৰা হৈ যাব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক এইটো ঠিক কৰাৰ বাবে কেইটামান কাম কৰিব লাগিব মই এটা এটাকৈ দেখুৱাই যাম প্ৰথম কামটো হ'ল কাগজটো কিবা এটাৰ ওপৰত থ'ব য'ত য'ত বাছ লাগি আছে কোচ খাই আছে সেইকেইটা হাতেৰে লাহে লাহেকৈ চিধা কৰি দিব যিমানখিনি পৰা যায় সেইখিনিহে কৰিব যিখিনি চিধা কৰিব পৰা নাযায় পিছৰ পদ্ধতিত সেইটো ঠিক হৈ যাব যিমানখিনি পাৰা গৈছে মই চিধা কৰিছোঁ হাতৰ কামখিনি কৰাৰ পিছত এনেকুৱা এটা কাপোৰ ল'ব কাপোৰৰ ওপৰত কাগজটো ধুনীয়াকৈ ৰাখিব কাগজটো কাপোৰৰ ওপৰত ৰাখি তাৰপিছত এনেকুৱা ইস্ত্ৰি ল'ব সকলো ঘৰতে এনেকুৱা ইস্ত্ৰি থাকে ইস্ত্ৰিটো কাৰেণ্টত লগাই ল'ব লাগিব হিট হোৱাৰ পিছত অলপ অলপকৈ ইস্ত্ৰি মাৰি দিব লাগিব গুটিখিনি একেলগত মাৰিব নোৱাৰিব অলপ অলপকৈ মাৰিব লাগিব মই যেনেকৈ মাৰি আছোঁ তাৰপিছত গুটিখিনি একেলগত মাৰিব পাৰিব প্ৰথমতে অলপ অলপকৈ মাৰিব লাগিব নহ'লে ঠিক নহ'ব এনেকৈ অলপ অলপকৈ গুটিখিনি ইস্ত্ৰি কৰিব লাগিব এতিয়া একেলগত গোটেইখিনি দিব পৰা হ'ব এ কাগজটো কি ধুনীয়া হৈ গৈছে আখৰবিলাক ধৰিব পৰা হৈছে ইস্ত্ৰি দিয়াৰ পিছত যদি আপুনি লেমিনেশ্যন কৰিব বিচাৰে লেমিনেশ্যন পেপাৰ ল'ব লাগিব অলপ এইটো লেমিনেশ্যন পেপাৰ এইটো যদি আপোনাৰ তাত নাথাকে তেনেহ'লে কম্পিউটাৰ দোকানত গ'লে এনেকুৱা লেমিনেশ্যন পেপাৰ পাই যাব অলপ লেমিনেশ্যন পেপাৰ লৈ আহিব তাৰপিছত কেচিৰে এইখিনি কাটি দিব লাগিব তাৰপিছত এটা পেপাৰ লৈ ইয়াৰ ওপৰত দিব লাগিব দিয়াৰ পিছত ইস্ত্ৰি মাৰি দিব এতিয়া চাব লেমিনেশ্যন হৈ যাব এয়া চাওক লেমিনেশ্যন হৈ গ'ল ছাইডৰ কিনাৰটো এতিয়া কাটি দিব লাগিব এতিয়া যিখিনি কৰিছোঁ কাগজটো অলপ অলপ ভাল হৈছে আৰু কাম বাকী আছে এতিয়া যিটো পদ্ধতি দেখুৱাম কাগজটো একেবাৰে স্পষ্ট হৈ যাব লিখাবিলাক ধৰিব পৰা হৈ যাব আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব আৰু অলপ কাম বাকী আছে সেই কামটো কৰাৰ আগতে মই কাগজটো জেৰক্স কৰি দেখুৱাই দিছোঁ কাগজটোৰ লিখাবিলাক কেনেকুৱা ওলাই আহে এইটো হ'ল জেৰক্স মিচিং এইটো মই এতিয়া জেৰেক্স কৰি আছোঁ এয়া চাওক জেৰস্কপি ওলাইছে চাওক লিখাবিলাক সিমান ধুনীয়া হোৱা নাই লিখাবিলাক স্পষ্ট হোৱা নাই এতিয়া মই যিটো পদ্ধতি দেখুৱাম এইটো পদ্ধতিত লিখাবিলাক স্পষ্টকৈ ধৰিব পৰা হ'ব স্পষ্ট হ'ব কাগজটো চাফা হ'ব এইটো যেনেকুৱা কোলা হৈছে এনেকুৱা কোলা নহ'ব ইয়াৰ বাবে স্কিনিং কৰিব লাগিব মই এতিয়া এইটো স্কিনিং কৰিম মিচিঙৰ ভিতৰত কাগজটো দিয়া হৈ আছে আপোনাৰ তাত যদি এনেকুৱা লেপটপ আৰু প্ৰিণ্টাৰ নাথাকে স্কেনিং কৰিব নোৱাৰে তেনেহ'লে কম্পিউটাৰ দোকানত গৈ এইটো স্কেনিং কৰি ল'ব স্কেনিংটো জে পি জিত কৰিব লাগিব এইটো মই জে পি জি চিলেক্ট কৰিলোঁ এ ফ'ৰত চিলেক্ট কৰিছোঁ এতিয়া ছেভ কৰিব লাগিব ছেভত ক্লিক কৰি দিব আৰু এইটো ছেভ কৰি দিব তাৰপিছত ফটোৰ ওপৰত ক্লিক কৰি অ'পেন উইটত ক্লিক কৰি ফটোশ্বপত নিব লাগিব চাওক ফটোশ্বপত গুচি আহিল এতিয়া নিউ ফাইল এটা ল'ব লাগিব ওপৰত চাওক ফাইল দিয়া হৈ আছে ইয়াৰ পৰা নিউ ল'ব তাৰপিছত এটা ফাইল ল'ব এ ফ'ৰ চাইজৰ ব্লেক এণ্ড হোৱাইট ল'ব পেজটো ব্লেক এণ্ড হোৱাইট ল'ব লাগিব তাৰপিছত মুভ কৰি নতুন পেজত আনিব লাগিব কাগজৰ ছাইজটো অলপ মিলাই দিব তার পিছত কালারত যাব লাগিব ইয়াত ক্লিক কৰি দিব তার পিছত ইয়াত দিব তার পিছত এটু সিলেক্ট কৰি দিব আহিব এটু অলপ আগুয়াই দিব আৰু এটু অলপ আগুয়াই দিব আপুনি জেনেকে মিলাই যে কালারটো মিলাই লব আপুনি যদি মিলাব নেন কম্পিউটার দোকানত গলে এনেকে মিলাই দিব তার পিছত লব অলপ ডাঙৰ কৰি লব ঠাই কুলা আছে ইয়া এনেক দি দিব সাফা হয়ে যাব সব সাফা হয়ে আছে তার আকো আক্রো লব আৰু অলপ সাফা করে দিব হাইটনেসটা অলপ বহাই দিব এতিয়া এটু প্রিন্ট কৰি দিব লাগিব এটু সব প্রিন্ট কৰি আছো তো 00 বনাই দিব এটু প্রিন্ট টু ব্ল্যাক এন্ড হোয়াইটত করিব তেনহলে কাগজটো বেশি ধুনিয়া হবো এই কাগজটো ওলাবো এতিয়া চাও কেনকোয়া হয় ওলালে আগতকৈ পৰিৱৰ্তন হ'বই হাণ্ড্ৰেড পাৰ্চেণ্ট ইয়াৰ চাওক দুয়োটা মই দেখুৱাই দিছোঁ এইটো কেনেকুৱা ক'লা আছিল এতিয়া যিটো ওলাইছোঁ এইটো কেনেকুৱা চাফা হ'ল চাওক কেনেকুৱা ধুনীয়া হৈ গৈছে কাগজটো এনেকৈ আপোনালোকে পুৰণা কাগজ ভাল বনাব পাৰে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি কিবা জানিব লগা থাকে তেনেহ'লে কমেণ্ট কৰিব পাৰে